কেৰিয়াৰৰ আৰম্ভণিতে পোৱা নাছিল কোনো সফলতা। পাছলৈ বিশ্ব ক্ৰিকেটত পৰিচিত হ'ল কিং কোহলি নামেৰে। আজি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত 15 বছৰ সম্পূৰ্ণ বিৰাট কোহলিৰ যাত্ৰা আৰম্ভ হৈছিল শ্ৰীলংকাৰ বিৰুদ্ধে। ভাৰতক অনূৰ্ধ-19 বিশ্বকাপ জয় কৰাত বিশেষভাৱে অৱদান আছিল এজন বিশেষ ল'ৰাৰ। সেই ল'ৰাজনেই ভাৰতক অনূৰ্ধ-19 বিশ্বকাপ জয় কৰোৱাৰ পাছত স্থান লাভ কৰিছিল ভাৰতৰ জ্যেষ্ঠ দলত। আৰম্ভণিতে পোৱা নাছিল কোনো সফলতা, দলৰ পৰা পৰিছিল বাদ। সেই ল'ৰাজনেই এতিয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত 15 বছৰ অতিবাহিত কৰিছে, অৰ্থাৎ 15 বছৰ ৰাজত্ব কৰিছে ভাৰতীয় ক্ৰিকেটত, যাক বিশ্ব ক্ৰিকেটত জনা যায় কিং কোহলি হিচাপে। 2008 চনৰ 18 আগষ্টত শ্ৰীলংকাৰ বিৰুদ্ধে বিৰাট কোহলিৰ আৰম্ভ হৈছিল আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট কেৰিয়াৰ। ডাম্বুলাৰ খেলপথাৰত বিৰাট কোহলিয়ে গৌতম গম্ভীৰৰ সৈতে অপেনিং কৰিবলৈ ওলাই আহিছিল। বিশেষভাৱে সফল হ'ব পৰা নাছিল কোহলি। শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া শৃংখলাটোত বিৰাট কোহলিয়ে মাত্ৰ এটা অৰ্ধশতক অৰ্জন কৰিছিল, যাৰ বাবে বিৰাট কোহলিক দিব লগা হৈছিল দলৰ পৰা বাদ। এবছৰৰ পাছত পুনৰ উভতি আহিল কোহলি, সেইবাৰো শ্ৰীলংকাৰ বিৰুদ্ধে নামিল খেলপথাৰত। তাৰ পাছত যেন আৰু পাছলৈ ঘূৰি চাবলগীয়া নহ'ল বিৰাট কোহলিয়ে। সেইগৰাকী তাৰকা ক্ৰিকেটাৰৰ কেৰিয়াৰৰ প্ৰথম শতক শ্ৰীলংকাৰ বিৰুদ্ধে। বিৰাট কোহলিয়ে 2009 চনত কলকাতাৰ ইডেন গাৰ্ডেনত শ্ৰীলংকাৰ বিৰুদ্ধে অৰ্জন কৰিছিল শতক। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত এইটো আছিল বিৰাট কোহলিৰ প্ৰথমটো শতক। 15 বছৰীয়া ক্ৰিকেটৰ কেৰিয়াৰত কোহলিৰ আছে 76টা শতক, অৰ্থাৎ বিৰাটে প্ৰতি বছৰে গড়ে অৰ্জন কৰিছে 5টা শতক। উল্লেখ্য যে বিগত 28 বছৰত কোনো শতক অৰ্জন কৰা নাছিল বিৰাট কোহলিয়ে। তাৰ পাছতো বিৰাট কোহলি শচীন তেণ্ডুলকাৰৰ 100 শতকৰ অভিলেখ স্পৰ্শ কৰাৰ দৌৰত আছে। 34 বছৰীয়া কিং কোহলিৰ সেই অভিলেখত উপনীত হ'বলৈ এতিয়াও প্ৰয়োজন 24টা শতকৰ। বিৰাট কোহলিয়ে 15 বছৰ ক্ৰিকেটৰ কেৰিয়াৰত গঢ়ে একাধিক অভিলেখ। বিৰাটে আত্মপ্ৰকাশৰ পিছত সৰ্বাধিক 25,582 ৰান সংগ্ৰহ কৰিছে, সৰ্বাধিক অৰ্ধশতক অৰ্জন কৰিছে 131টা। 15 বছৰত 76টা শতক অৰ্জন কৰি আছে তালিকাৰ শীৰ্ষ, লগতে 16 বাৰ 150 ৰান অতিক্ৰম কৰিছে আৰু 7 বাৰ 200 শতক অৰ্জন কৰিছে। বিৰাট কোহলিয়ে 15 বছৰীয়া ক্ৰিকেট কেৰিয়াৰত কোবাইছে 2,533টা ফৰ, 63 বাৰ লাভ কৰিছে মেন অফ দ্য মেচৰ সন্মান আৰু 20 বাৰ লাভ কৰিছে মেন অফ দ্য ছিৰিজৰ সন্মান। 2011 চনত ভাৰতে 28 বছৰৰ মূৰত বিশ্বকাপ জয় কৰাৰ সময়ত বিৰাট কোহলিয়ে শচীন তেণ্ডুলকাৰক কান্ধত লৈ গোটেই খেলপথাৰত খোজ কাঢ়িছিল। শচীন তেণ্ডুলকাৰে ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ পাছতেই বিৰাট কোহলিয়ে হৈ পৰিছিল প্ৰতিজন ভাৰতীয়ৰ আশা। কোহলিয়ে অকলেই বহুতো কঠিন মেচত ভাৰতক জয়ৰ সোৱাদ দিছিল। ৰাণৰ পিছে পিছে দৌৰি ভাৰতক জয় কৰাটো বিৰাট কোহলিৰ বাবে এটা দৈনিক ঘটনা হৈ পৰিছিল। এতিয়া চেন্স মাষ্টাৰ হিচাপে পৰিচিত বিৰাট কোহলি। 15 বছৰত বিৰাট কোহলি কেৱল এজন নিৰ্ভৰযোগ্য বেটছমেন নহয়, ভাৰতীয় ক্ৰিকেটৰ এক ইমোশ্যন। অধিনায়ক হিচাপে বিৰাটৰ আক্ৰমণাত্মক মনোভাৱেও দৃষ্টি আকৰ্ষণ কৰিছিল সকলোৰে। বিৰাট কোহলি অধিনায়ক হোৱাৰ পাছতেই ৰাণ সংগ্ৰহ কৰাৰ ক্ষমতা বৃদ্ধি পাইছিল। অধিনায়ক হিচাপে বিৰাট কোহলিয়ে 41টা শতক, 11 বাৰ 150 ৰান সংগ্ৰহ কৰাৰ লগতে অৰ্জন কৰে 7টা দ্বিশতক। বিৰাট কোহলিয়ে নিজৰ কাৰ্যকালতে 27 বাৰ মেন অফ দ্য মেচ, 12 বাৰ মেন অফ দ্য ছিৰিজ লাভ কৰিছিল। অৱশ্যে বিৰাট কোহলিৰ নেতৃত্বত ভাৰতে জয় কৰিব নোৱাৰিলে কোনো ICC ট্ৰফি। কেৰিয়াৰৰ বিভিন্ন কঠিন সময় নীৰৱে পাৰ কৰা বিৰাট কোহলিয়ে 2021 চনৰ T20 বিশ্বকাপৰ পাছত T20ৰ পৰা ত্যাগ কৰে অধিনায়কত্ব। পৰৱৰ্তী সময়ত বগা বলৰ ক্ৰিকেটৰ পৰাও অধিনায়কত্বৰ পৰা আঁতৰাই দিয়া হয় বিৰাট কোহলিক। সেই সময়ত বিৰাট কোহলিৰ বেটৰ পৰা অহা নাছিল ৰাণ, যাৰ বাবে বিভিন্ন সমালোচনাৰ সন্মুখীন হৈছিল বিৰাট কোহলি। বহুতে দলৰ পৰা বাদ দিয়াৰ পৰামৰ্শ দিছিল BCCIক। তাৰ পাছতেই বিৰাট কোহলিয়ে এটাৰ পাছত এটা শৃংখলাৰ পৰা বিশ্ৰাম ল'বলৈ আৰম্ভ কৰিছিল। বিশ্ৰাম লৈ বিৰাট কোহলিয়ে যোৱা বছৰ এছিয়া কাপত পুনৰ উভতি আহিছিল খেলপথাৰলৈ। উভতি আহিয়ে আন্তঃৰাষ্ট্ৰীয় T20 ক্ৰিকেটত অৰ্জন কৰে শতক। সেই কঠিন সময়বোৰ এতিয়া অতীত, বিৰাট কোহলি ঘূৰি আহিছে আগৰ ফৰ্মত। ক্ৰিকেটৰ পৃথিৱীত 15 বছৰ সম্পূৰ্ণ কৰা 34 বছৰীয়া বিৰাট মাত্ৰ আগবাঢ়ি গৈ আছে। বিৰাট কোহলিয়ে অক্টোবৰত ভাৰতত অনুষ্ঠিত হ'বলগীয়া এদিনীয়া বিশ্বকাপত খেলাৰ লগে লগেই ভাৰতীয় দলৰ একমাত্ৰ ক্ৰিকেটাৰ হ'বলৈ গৈ আছে, যি 12 বছৰ আগতে এদিনীয়া বিশ্বকাপ বিজয়ী দলটো আছিল। এতিয়া বিৰাট কোহলিয়ে অপেক্ষা কৰি আছে আন এটা বিশ্ব খিতাপৰ সোৱাদ ল'বলৈ, আৰু 140 কোটি ভাৰতীয়ই বিৰাট কোহলিৰ হাতত আন এটা বিশ্বকাপ ট্ৰফি চাবলৈ কৰি আছে অপেক্ষা। Sports Sex Report, The CrossCurrent.